আকপাছে কৰোনাৰ সংক্ৰমণ মঙলবাৰে ৰাজ্যৰ 6.47% শতাংশলৈ হ্ৰাস পালে কৰোনা আক্ৰান্তৰ হাৰ মঙলবাৰে কৰোনাত আক্ৰান্ত হ'ল 5835 গৰাকী কামৰূপ মহানগৰত মঙলবাৰে 921 গৰাকী কোভিড পজিটিভ চিনাক্ত হৈছে আনহাতে মঙলবাৰ দিনটো ৰাজ্যখনত 71 গৰাকী কোভিড ৰোগীৰ হৈছে মৃত্যু ৰাজ্যত সম্প্ৰতি কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ হৈছে 85.3% পুনৰ জনাওঁ যে ৰাজ্যত সামান্য ৰূপত কৰোনাৰ সংক্ৰমণ হ্ৰাস পাবলৈ ধৰিছে মঙলবাৰ দিনটো ৰাজ্যখনত 6.47% হ্ৰাস পাইছে কৰোনা আক্ৰান্তৰ হাৰ কৰোনাত আক্ৰান্ত হৈছে 5835 গৰাকী লোক কামৰূপত মঙলবাৰে 921 গৰাকী কোভিড পজিটিভ চিনাক্ত কৰা হৈছে মঙলবাৰ দিনটো ৰাজ্যত 73 গৰাকী কোভিড ৰোগীৰ মৃত্যু হৈছে ইজৰাইল আৰু পেলেষ্টাইনৰ মাজত চলি থকা যুদ্ধৰ পৰিপ্ৰেক্ষিতত এতিয়া চিন্তিত হৈ পৰিছে ডেৰগাঁৱৰ এটা পৰিয়াল ডেৰগাঁৱৰ শিক্ষক তথা গোলাঘাট জিলা সাহিত্য সভাৰ উপসভাপতি তফজুল হক বৰবৰা আৰু শিক্ষয়িত্ৰী মফিদা বেগমৰ কন্যা নাজিহা তবন্নুৰ নাজিহা অধ্যয়নৰ বাবে বিগত 4 বছৰ ধৰি বসবাস কৰি আহিছে ইজৰাইলত কিন্তু বৰ্তমান সময়ত ইজৰাইল আৰু পেলেষ্টাইনৰ মাজত আৰম্ভ হোৱা তুমুল যুদ্ধৰ এই ভয়াৱহ পৰিস্থিতিত নিজৰ দুহিতাৰ বাবে চিন্তাম্বিত হৈ পৰিছে পৰিয়ালটো চৰকাৰক এই ক্ষেত্ৰত পদক্ষেপ ল'বলৈ আহ্বান জনাইছে পিতৃ মাতৃয়ে বৰ্তমান তাই ইজৰাইলৰ বেণ্ডু ইউনিভাৰ্চিটি অধ্যয়নৰ অৱস্থাত আছে এতিয়া আজি এসপ্তাহ দিন ধৰি যি যুদ্ধ বিগ্ৰহ চলি আছে আমি শংকিত হৈ গৈছোঁ তাৰ পৰা ফোন এটা নোহোৱালৈকে আমাৰ মনত শান্তি নাই খাবলৈ শুবলৈ মন নাযায় ৰাতি টোপনি নাহে এতিয়া আমি অসম চৰকাৰ ভাৰত চৰকাৰক এটা উপলব্ধি কৰিছোঁ যাতে আমাৰ ইয়াত ভাৰতবৰ্ষৰ পৰা যিখিনি ছাত্ৰ ছাত্ৰী তাত পঢ়া শুনা কৰি আছে তেওঁলোকক যাতে সুৰক্ষা দিয়ে সেই চৰকাৰৰ কথা ইজৰাইলৰ চৰকাৰৰ কথা বতৰা পাতি যাতে কোনো ক্ষয় ক্ষতি নহয় ছাত্ৰ ছাত্ৰীসকলৰ এইখিনি আশা কৰিছোঁ আমাৰ ছোৱালীৰ লগতে আমাৰ ভাৰতৰ পৰা যোৱা ছাত্ৰ ছাত্ৰীসকলৰ লগত যাতে চৰকাৰে যোগাযোগ ৰাখি পেলাই সা সুবিধা কৰি প্ৰবীণ কণ্ঠশিল্পী অৰুণ দাসৰ বাসগৃহ